লগ কৰি কক কক কিবা গুৱাহাটীত তেওঁ শিক্ষকসকলে মানে গুৱাহাটীত কপাই তুলিছে আৰু তেওঁলোকৰ বিভিন্ন দাবী সম্বলিত কি ক'ব চাৰি সুন্দৰ চক কোনো চৰকাৰী কৰ্মচাৰী শিক্ষকে হওক অধ্যাপকে হওক আন্দোলন কৰাটো মই সমৰ্থন নকৰোঁ আৰু অসমৰ মানুহে এটা আন্দোলন বিবৰ্জিত পৰিৱেশ বিচাৰিছে চৰকাৰে যদি কিবা নিদিয়ে তাৰ কাৰণে ন্যায় আছে আদালত আছে ক্লাছ এৰি আন্দোলন কৰাটো গ্ৰহণযোগ্য হ'ব নোৱাৰে আৰু সেইটো অসমৰ পৰিচয় হ'ব নালাগে ঠিক আছে গতিকে ইট ইজ অলৰেডি দেয়াৰ না টুডে উই হেভ এনাউন্স আনাডাৰ ষ্টেট ডেট দ্য বাজেট অফ কাৰ্বি আলং উইল বি প্ৰিপেয়াৰ্ড বাই দ্য কাৰ্বি আলং পিপল ইটছেল্ফ ইট উইল নট বি প্ৰিপেয়াৰ্ড বাই দ্য ডেভেলপমেণ্ট কমিশ্যনাৰ অফ হিল এৰিয়া নৰ বাই দ্য আছাম এছেম্বলি চ' উই আৰ গোয়িং ইন ডেট ডিৰেকশ্যন